पर मैं निजो के माने प्रस्तुत कोइसिलो समाजर हके काम करिम बुली बिखेक आगर प्राय मैं किछु रायजर हके काम करू आरो बिखेक के मैं जेति नेकि प्राय बहुत अञ्चलत विभिन्न प्रकारे रायजक सहाय करू व्यक्तिगत माने जीवन सामर्थ्य अनुसारी किंतु मैं देखिसु जे मु गावखनर रास्तातो बिखेक बहुत विखंगति होय आसे बिखेकके ए रास्तातो बहुत बार सैंक्शन होइसे बुली हुनु किंतु काम नहय ती हेउते मैं भाबिलु जे एखन गांवर दुखनकै स्कुल दुई तीनखन आसे 6-7 गांव आसे बिखेक मु निजोके दुख लागे जे कियनु मन जे जी धरने मु घरखन म सुंदर भाबे म निजर থাকিবৰ কাৰণে বনাই লৈছো ঠিক সেই ধৰণে মু গাঁৱৰ ৰাইজো যাতে কষ্টৰ পুৰাৰ হেই চিন্তা কৰি কষ্ট পাইছে বুলি মই বিশেষ অনুভৱ হৈ থাকে এই হুতে মই আজি জন্মদিনটোত মই ভাবিলো যে মই আজি সিয়াখোৱালি 1.5 কিলোমিটাৰ ৰাস্তা মোৰ নিজৰ প্ৰচেষ্টাত মই আজি আমাৰ গাঁৱৰ ৰাইজৰ সহযোগত সকলোৱে সহযোগত আজি মই ৰাস্তাটোত মই হিল পেলাই মানে আজি ধুনিয়াকে যাতে গাড়ী মটৰ চলাব পাৰে সকলো স্কুলিয়া লৰাছালি যাতে যাব পাৰে মই মানে বিশেষ সহায় কৰি দিছো আৰু এটো কৰিবলৈ পাই আমি নিজে সুখী অনুভৱ কৰিছো লগতে ইয়াৰ পাছতে এই ৰাস্তাটোত আমি আজি গছপুলি ৰুম কৃষ্ণচূড়া ৰাধাচূড়া গছপুলি ৰুম বিধায়ক মহোদয় হসাকে আমাৰ বহুত ভাল প্ৰিয় মোৰ বিশেষকে বহুত ভাল লাগে আজিলৈকে তেওঁ মোক কোনোৱে লাচিতে মোক কিবা এটা কাম হলো বিচাৰিছে তেওঁ মই কৈছো যে ৰাইজক আপুনি কাম কৰক কিন্তু বিশেষকে মই বেলেগৰ কথা কাও ক'ব নিবিচাৰো এটো ৰাজনীতি মই ইয়াত আনিব বিচৰা নাই কিয়নো মোৰ ঘৰৰ ওচৰ ৰাস্তা মই যেতিয়া ৰাইজক দি থাকো কিন্তু ঘৰৰ ৰাস্তাটো মই কৰিব কাৰণে মই বিশেষ কোনো ইয়াত মানে এটো দলীয় বা সৰকাৰ দৃষ্টি পড়া না আছে না সৰকাৰ দৃষ্টি তো পৰিছে সৰকাৰ আগৰ পৰা আপুনি তো আমাৰ ভাৰতীয় জনতা পাৰ্টি আজি 8 বছৰই হৈছে কিন্তু কথাটো হল কি আমাৰ সৰকাৰ দৃষ্টি পইছে ইয়াৰ যিখিনি জনপ্ৰতিনিধি আগত আছিলে তেওঁলোকে কি ধৰণে এই বস্তুটো উপৰলৈ লৈ গৈছে এটো মই বিশেষ না জানো মই কিছুদিন আগৰ পৰা ভাৰতীয় জনতা পাৰ্টি হৈ কাম কৰিছো তা আগতো কৰিছো কিন্তু সমাজৰকে কৈছো কিন্তু এই ৰাস্তাটো হ'ব বুলি হুনু সদায় হুনু যে ৰাস্তাটো নহয় তেটা দুখ লাগে সেই হেতুতে মই মোৰ নিজৰ প্ৰচেষ্টাত ওলাই আহিছো যাতে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যি প্ৰচেষ্টা আৰু আজি যেতিয়া মই কৰিম মুখ্যমন্ত্ৰীও হয়তো গম পাব তেতিয়া নিশ্চয় নেকি মুখ্যমন্ত্ৰীও এই ৰাস্তাটোৰ ওপৰত চকু দিব বুলি মোৰ ধাৰণা হয়।